অৰিতিমধ্যে আমি জনাইছিলোঁ যে কলিয়াবৰৰ ৰাষ্ট্ৰীয় ঘাইপথত এক চাঞ্চল্যকৰ কাণ্ড সংঘটিত হৈছে য'ত এখন বাহন আগুচি যাত্ৰীক ৰডেৰে প্ৰহাৰ কৰিছিল এটা দুৰ্বৃত্তৰ দলে লগতে যিগৰাকী মহিলা আছিলে বাহনখনত সেই মহিলাগৰাকী অলংকাৰ কাঢ়ি নিয়াৰো চেষ্টা কৰিছিল সেই দুৰ্বৃত্তৰ দলটোৱে এখন ইনোভা বাহনত আছিল পাঁচগৰাকী যাত্ৰী আৰু তেওঁলোকক এনেদৰে ৰডেৰে খুব বেয়াকৈ প্ৰহাৰ কৰা হ'ল গুৱাহাটীৰ পৰা সৰুপথাৰলৈ গৈছিল নৱনপতি আঠমঙলা খাই সৰুপথাৰলৈ উভতি অহাৰ সময়ছোৱাতে কলিয়াবৰৰ মিছা পাৰ হোৱাৰ সময়ছোৱাতে এখন বলেনো বাহনে আগুচি ধৰিলে ইনোভা বাহনখনক আৰু নিয়ন্ত্ৰণ হেৰুৱাই যেতিয়া ইনোভাখনে বেলেনোখনত সামান্য খুন্দা মাৰে তাৰপিছতে বাহনৰ পৰা ৰদ উলিয়াই ইনোভা বাহনত থকা তিনিজনক প্ৰহাৰ কৰে দুৰ্বৃত্তৰ দলটোৱে আনকি টানি আজৰি বাহনখনত উঠাই লৈ যোৱাৰো চেষ্টা কৰিছিল ইনোভাৰ যাত্ৰীক আনকি কইনা পিয়াক্ষী পূজাৰীৰ অলংকাৰ কাঢ়ি নিয়াৰো চেষ্টা কৰিছিল দুৰ্বৃত্তৰ দলটোৱে চিঞৰ বাখৰ কৰা যেতিয়া স্থানীয় ৰাইজ তাত সমবেত হয় তেতিয়াই এই দুৰ্বৃত্তৰ দলটোৱে পলায়ন কৰিছে এতিয়া কথা হৈছে যে কলিয়াবৰত এয়া নতুন ঘটনা নহয় পূৰ্বতেও কলিয়াবৰৰ ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে আৰু দহজনীয়া এটা দুৰ্বৃত্তৰ দলে ব্যৱসায়িক পূৰ্বতেও মাৰপিট কৰি কেঁচা তামোল ভৰ্তি এখন বলেৰ' পিকআপ ভেনো উঠাই লৈ যোৱাৰ খবৰো আছে আমাৰ হাতত গতিকে এনেধৰণৰ ইটোৰ পিছত সিটোকৈ ঘটনা সংঘটিত হৈ আছে তাৰপিছতো কিন্তু এনেধৰণৰ ঘটনা ৰোধ কেতিয়া হ'ব তাক লৈ এতিয়া চিন্তাত পৰিছে যাত্ৰীসকল আহি থাকোঁতে সৰুপথাৰ যাম আমি গোটেইখিনি মোৰ আঠমঙলা আছিলে আজি আগৰ ট্ৰাক এখন আছিলে আমাৰ গাড়ীখন পিছফালৰ পৰা আহি আছিলে পিছফালৰ পৰা আহি আমি পিছফালে আইনাত দেখি আছোঁ গাড়ীখন এনেকৈ জিকজেক জিকজেককৈ আহি আছে সিহঁতে চাইডেদি পাৰ কৰি নিছে পাৰ কৰি পেলাই আগত ট্ৰাকখন ছাইডত আছে আমি সেইফালেও যাব নোৱাৰোঁ গতিকে ব্ৰেক মাৰি দিছে ব্ৰেক মাৰি দিয়াৰ লগে লগে আমিও ব্ৰেক মাৰি দিব লগা হ'ল লগালগ বেলেণ্ডখনত লাগিলে অকণমান লগাৰ লগে লগে মোৰ দেউৰটো হেৰি চলাই আছিলে গাড়ী চলাই আছিলে সেই হেৰিখন নমাই দাদা ছাইডলৈ যাওঁ আমি ছাইডত কথা পাতোঁ এনেকৈ বুলি কওঁতে হেৰি টানি নি পেলাই মানে দৰ্জাখন খুলি পেলাই তাক টানি নিছে তাৰপিছতে ইটোৱে আকৌ মোৰ মানে হেৰি কৰিব আহিছে কি কৰিব আহিছে নাজানো আৰু মুঠতে মোৰ ওচৰলৈ আহিছে ডিকিৰ পৰা ৰদ লৈ আহিছে ৰদ আনি পেলাই ইহঁতক মানে এটেক কৰিছে ইয়াত তিনিটা মানুহে ধৰিছে তিনিটা মানুহে ধৰি পেলাই তাক মাৰিছে ওচৰৰ মানুহ ওলাই আহিছে মাত্ৰ ওলাই অহাৰ লগে লগে সিহঁত পলাইছে সেইকাৰণে আমি ডকাইতি কেছ বুলিয়ে ভাবিছোঁ এইটো কাৰোবাক মিলাইহেঁতেন কাৰণ ইয়াক মানে মোৰ দেউ দুটাক একদম তিনিটা মানুহে ধৰি বান্ধি গাড়ীৰ ভিতৰত ভৰাব বিচাৰিছে উল্লেখ কৰিব পাৰি যে কলিয়াবৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ উক্ত স্থানতে দুদিন পূৰ্বে দহজনীয়া এটা দুৰ্বৃত্তৰ দলে ব্যৱসায়িক মাৰপিট কৰি কাঢ়ি লৈ গৈছিল এখন কেঁচা তামোল ভৰ্তি বলেৰ' পিকআপ ভান মৰঙীৰ ফুল মূৰ ফুলনি বাগান গাঁৱৰ প্ৰশান্ত বৰুৱা নামৰ এজন ব্যৱসায়ীয়ে নগাঁৱলৈ নিছিল কেঁচা তামোল দুৰ্বৃত্তৰ দলটোৱে ঘাইপথতে আগুচি ধৰি মাৰপিট কৰি ৰাজপথত প্ৰশান্ত বৰুৱা আৰু সহযোগী ৰূপম দত্ত পেলাই গাড়ী লৈ উঠা হয় ব্যৱসায়ী দুজনৰ পৰা নগদ ধন মোবাইলো লৈ যায় দুৰ্বৃত্তৰ দলটোৱে ঘটনা সন্দৰ্ভত ব্যৱসায়ীজনে গোচৰ ৰুজু কৰিছে যদিও আজিলৈকে দুৰ্বৃত্তৰ কোনো ধৰণৰ সুসূত্ৰ উলিয়াব পৰা নাই আৰক্ষীয়ে আৰু কালিৰ দিনটোত ঘটনা সেয়া দ্বিতীয়টো ঘটনা সংঘটিত হ'ল য'ত পূৰ্বতেই দেখিবলৈ পোৱা গৈছে যে এখন বলেৰ' পিকআপ ভেন কেঁচা তামোল ভৰ্তি বলেৰ' পিকআপ ভেন এনেদৰে লৈ গৈছিল কেঁচা তামোলসহ আৰু তাৰপিছতো বৰ্তমান আন এটা ঘটনা সংঘটিত হৈছে কলিয়াবৰতে গোলাঘাট মুফলানিৰ পৰা আমনি দিশে নগাঁও দিশে আহি আছিলোঁ আমনিত মাল পেলাবৰ কাৰণে তামোল লৈ আহিছিলোঁ বলেৰ' ভান বলেৰ' পিকআপ লৈ পেলাই ত' কলিয়াবৰ তিনিআলিৰ পৰা আপোনাৰ প্ৰায় 1 কিলোমিটাৰমানৰ অন্তৰতে ফটকৈ আপোনাৰ কেৰি এখনে ফটকৈ একদম আগত গৈ পেলাই ৰাখি দিলে ৰাখি আৰু ইখন মানে ৰাখি গাড়ী ৰখোৱা বুলি কৈ আৰু ধামধুমা নামি আহি মাৰিছে গুচি আহিছে মোক কুকুৰ মাৰিছিলে এনেকৈ মানে কুকুৰখন হেৰিটো অলপ খোলা আছিলে সেইপিনেদি এনেকৈ মাৰি দিছিলে ইয়াত লাগিছিলে অলপতে অলপ মানে বাচিছে আৰু এনেকৈ কৰি দিলে মানে আমি গৈ থকা অৱস্থাত ৰানিঙত এখন ছুপাৰ কেৰি আগভেটি ধৰে আগভেটি ধৰাৰ পিছত এখন ইক'ভান আমাৰ ছাইডত লগাই দিলে আৰু তাৰপিছত এখন AC লগাই দিছে প্ৰায় 11জনমান মানুহ হ'ব আহি আমাক কৈছে যে ফাৰ্ষ্ট টাইম তহঁতৰ বেছি হৈছে বুলি কৈ গাড়ীত ধামধুম মাৰ দিছে মাৰ দি মানে আমি তলকিবই পৰা নাই চিধা আমাক টানি নি হেৰি এইখন কি ভানখনত উঠাই দিয়ে ভানখনত উঠাই দি বান্ধি মেলি চকু টকু বান্ধি হৈ পেলাই গাদাত পেলাই দিয়েগৈ দুইজনক পেলাই দিয়াৰ পিছত আমি সিহঁতি গুচি অহাৰ পিছত খুলিলোঁ খোলাৰ পিছত দৌৰি দৌৰি গৈ আগতে গড়বস্তি মানুহৰ ঘৰত ৰাতি মোবাইলটো লৈ ঘৰলৈ ফোন কৰিলোঁ ফোন কৰাৰ পিছত ঘৰৰ মানুহে ফেক্টৰীলৈ খবৰ দিলে ইজনে সিজনক খবৰ দিলে খবৰ দিয়াৰ পিছত 5টামান বজাত আমি কুঁৱৰীৰ পৰা থানাত পালোঁহি বলেৰ' পিকআপ AS 05C 4239
বর্তমান পূর্বতে সম্পর্ক আছে কলিয়াবর পা দিবাকর দাস দিবাকর কলিয়াবর ইটো পিছত সিটো কই এনে ধৰণৰ ডকাইতিকাণ্ড সংঘটিত হৈছে আৰু কালিৰ যিটো ঘটনা সংঘটিত হল সেই বিষয়ে আমি প্ৰথমে আপোনাৰ জানি লব বিচাৰিছো কিয়া ডকাইতি আছিল নে আন কিবা আছিল আৰু সেই অনুসন্ধান কি পৰ্যায়ত আছে কোন দুৰ্বৃত্ত জড়িত হৈ আছে আৰু বলেন বাহনখনৰ সন্দৰ্ভত কিবা তথ্য উদঘাটন হৈছে নেকি নিশ্চয়কৈ ৰশ্মিতা এটাৰ পিছত আনটো ঘটনা সংঘটিত হৈছে কালি নিশাও তেনে ঘটনাই সংঘটিত হৈছে গুৱাহাটীৰ পৰা সৰুপথাৰ অভিমুখে গৈ আছিল এই পাঁচজনীয়া বিবাহ নৱ দম্পতী যি তেওঁলোকে আত্মহলা খাবলৈ গৈছিলে গুৱাহাটীলৈ আৰু উভতাৰ পথত কলিয়াবৰ মিছা আৰক্ষী চকীৰ পৰা কলিয়াবৰ তিনিআলি এই যি 10 কিলোমিটাৰ যি ৰাষ্ট্ৰীয় ঘাইপথ আছে ঘাইপথৰ মাজতে এই ঘটনা সংঘটিত হৈছে তেওঁলোকৰ বাহনক এখন বলেনো বাহনে বাট আগচি ধৰিছে তেওঁলোকক মাৰপিট কৰিছে তেওঁলোকৰ অলংকাৰ কাঢ়ি নিয়াৰ চেষ্টা কৰিছিল কিন্তু স্থানীয় লোক ওলাই অহাৰ বাবে সেয়া সংঘটিত নহ'ল কিন্তু এনে ঘটনা বাৰম্বাৰ সংঘটিত হৈছে তেওঁলোকক তিনিজনকৈ লোকক প্ৰহাৰ কৰিছে মূৰত আঘাত হৈছে তেওঁলোকক জখলামুনা চিকিৎসালয়ত প্ৰথমে ভৰ্তি কৰোৱা হৈছে তাৰপিছত উন্নত চিকিৎসাৰ বাবে তেজপুৰলৈ প্ৰেৰণ কৰা হৈছে কিন্তু এই মুহূৰ্তলৈ তেওঁলোক কলিয়াবৰ থানাত কোনো থানালৈ আহিব বুলি আমি গম পাইছোঁ তেওঁলোকে এই মুহূৰ্তলৈ থানাত কোনো ধৰণৰ গোচৰ দিয়া নাই হয়তো কিছু সময়ৰ পিছত তেওঁলোক আহিব কিন্তু এনে ঘটনা বাৰম্বাৰ সংঘটিত হৈছে এই যি কলিয়াবৰ তিনিআলিৰ পৰা মিছা আৰক্ষী চকীলৈ এই যি এই 10 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথ এই অংশতে অধিক এনেধৰণৰ যি অপৰাধজনিত ঘটনা প্ৰায়ে সংঘটিত হৈ আছে কেতিয়াবা বাহনত 10-12 জনীয়া লোক আহি মানুহৰ গোহালি গৰু লৈ যায় কেতিয়াবা বাহন বাট আগচি ধৰে লুটপাট কৰে বাহন লুটি লৈ যায় দুদিন পূৰ্বে তেনে এক ঘটনাও সংঘটিত হৈছে এখন তামোল ভৰ্তি বাহন হাইজেক কৰি লৈ গৈছে 11 জনীয়া ডকাইতৰ দলে তেওঁলোকক প্ৰহাৰ কৰিছে কিন্তু আজিলৈকে সেই বাহন আৰক্ষীয়ে বা বাহনৰ কোনো সুংসূত্ৰ কিন্তু কলিয়াবৰ আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই ৰশ্মিতা যদি এই ক্ষেত্ৰত আৰক্ষীয়ে আচলতে যথেষ্ট পদক্ষেপ গ্ৰহণ নকৰে তেতিয়াহ'লে হয়তো সেই ৰাস্তাৰে যাত্ৰী অহা যোৱা কৰাই বিপদ হৈ পৰিব আৰু কালিৰ যি ঘটনা সংঘটিত হ'ল সেয়া ডকাইতি কাণ্ড আছিল নে যিহেতু তেওঁলোকৰ গাড়ীৰ ভিতৰত ৰদ আছিল তেওঁলোকে উলিয়াই তেনেদৰে আক্ৰমণ কৰিছিল গতিকে আৰু মহিলাগৰাকীৰো অলংকাৰ নিয়াৰ চেষ্টা চলাইছিল গতিকে সেয়া ডকাইতি কাণ্ড বুলি ক'ব পাৰি নিশ্চয় পাই কিয়নো এই যি ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ কথা মই উল্লেখ কৰিছোঁ যে কলিয়াবৰ তিনিআলিৰ পৰা মিছা আৰক্ষী চকী এই যি 10 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথ ফ'ৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ এই অঞ্চলত এই এলেকাটোত প্ৰায়ে তেনেধৰণৰ ঘটনা পূৰ্বেও সংঘটিত হৈ আছে নিশাৰ ভাগত কিছুমান বাহন ঘূৰি ফুৰে বাহনত মানুহৰ ঘৰত চুৰ কৰিব পৰা সামগ্ৰী বা লোহা বা ৰদ লৈ ঘূৰি ফুৰা বাহন পূৰ্বেও প্ৰত্যক্ষ কৰা হৈছে আৰক্ষীয়ে হাতেলোতে ধৰিছেও গৰু চুৰ কৰিব অহা লোকক কিন্তু তেনেধৰণৰ ঘটনা প্ৰায়ে সংঘটিত হৈছে কিন্তু আৰক্ষীয়ে নিশাৰ ভাগত হয়তো ভালদৰে তেওঁলোকে তহলদাৰী ব্যৱস্থা নকৰাৰ ফলতে এনেধৰণৰ ঘটনা প্ৰায়ে সংঘটিত হ'ব লৈছে আৰু যাৰ ফলত এই পথছোৱা নিশাৰ ভাগত কিন্তু যাত্ৰা কৰাত এটা ভয় হৈছে মানুহৰ মনত কিয়নো এই এলেকাটো নিজান এলেকাৰ নিশাৰ কোনো পোহৰৰ ব্যৱস্থা নাই আৰু যান বাহন নিশাৰ ভাগত এই এলেকাদি আহিলে তেনেধৰণৰ ঘটনা প্ৰায়ে সংঘটিত হোৱা পূৰ্বেও হৈছে আৰু শেহতীয়াকৈ দুটাকৈ ঘটনাই সেয়াই প্ৰমাণ কৰিছে আৰু এনেদৰে পূৰ্বতো হৈছে কলিয়াবৰ ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণৰ ঘটনা কালিৰ ঘটনাটো ডকাইতি কাণ্ড বুলি ক'ব পাৰি আৰু পূৰ্বতো এখন তামোল ভৰ্তি বলেৰ' পিকআপ ভেন বাহনসহ লৈ গৈছে কিমান এটা চক্ৰ তাত সক্ৰিয় হৈ পৰিছে 10 কিলোমিটাৰ পথ দিবাকৰে ইতিমধ্যে জনাইছে যে 10 কিলোমিটাৰ এটা পথ আৰু সেই 10 কিলোমিটাৰ সময়ছোৱাতেই এনেধৰণৰ কাণ্ড সংঘটিত হৈ আছে বহুদিন ধৰি আৰু যদি আৰক্ষীয়ে তাত এতিয়া নিৰাপত্তা বা তাত যদি সেই সময়খিনিত সেই 10 কিলোমিটাৰ পথছোৱাত যদি এনেধৰণে নিৰাপত্তা সুনিশ্চিত নকৰে তেতিয়াহ'লে যাত্ৰীৰ ক্ষেত্ৰত কিন্তু যথেষ্ট বিপদ আহি পৰিব পাৰে এই ঘটনাই কালি প্ৰমাণ কৰিছে যে আঠমঙলা খাই উভতি যোৱাৰ পথতে কেনেদৰে এটা দলক 5 জনীয়া সেই দলটোক দুৰ্বৃত্তই আক্ৰমণ কৰিলে বাহন আগচি ধৰি মহিলাগৰাকীৰ সোণৰ অলংকাৰ লুট কৰি নিয়াৰো চেষ্টা চলাইছিল সেই দুৰ্বৃত্তৰ দলটোৱে কথম্পি ৰক্ষা পৰিছে লোকসকল তথাপিও 3 জনক অতি বেয়াকৈ প্ৰহাৰ কৰা দেখিবলৈ পোৱা গৈছে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে আৰু কিছু সময়ৰ পিছতে তেওঁলোক পুনৰ আহিব আৰু তেওঁলোকৰ পৰা অধিক আমি তথ্য লাভ কৰিম কিন্তু ইতিমধ্যেই দেখিবলৈ পোৱা গৈছে যে কলিয়াবৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বৰ্তমান ইটোৰ পিছত সিটোকৈ ঘটনা সংঘটিত হোৱাৰ পিছতেই এতিয়া নিৰাপত্তাহীনতাত ভুগিছে যাত্ৰীসকল ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আমেৰিকাই কেনেদৰে প্ৰত্যুত্তৰ দিয়ে ইৰাণক সেয়া হৈ পৰিছে এই মুহূৰ্তৰ চৰ্চাৰ এটা অন্যতম বিষয় আৰু এই যুদ্ধৰ মাজৰে আন এটা খবৰ ইজৰাইল আৰু হামাছৰ যুদ্ধৰ মাজৰ আন এটা খবৰ গাজা ষ্ট্ৰীপত
যে মানবতার চূড়ান্ত সংকট, যে দুর্ভিক্ষর করাল গ্রাহত পরিছে গাজা স্ট্রিপ, এই দুর্ভিক্ষর করাল গ্রাহত পড়া সাধারণ নাগরিকর বাবে যে মানবীয় সাহায্য সামগ্রী প্রেরণ করা হয়েছে, এই মানবীয় সাহায্য সামগ্রী প্রেরণ করার ক্ষেত্র ছেষে সিদ্ধান্ত গ্রহণ করেছে যে সাহায্য সামগ্রী প্রেরণ বন্ধ করার সিদ্ধান্ত গ্রহণ করেছে ছেষে। রাষ্ট্রসংঘর দ্বারা প্যালেস্টাইনলৈ প্রেরণ করা পুঁজি বন্ধ করেছে ছেষে। ইসরায়েল আর হামাসর মাজত চলি আছে যুদ্ধ, তার মাজতে আমেরিকাকে ধরে ছেষে রাষ্ট্রসংঘর একটা এজেন্সির দ্বারা প্যালেস্টাইনলৈ প্রেরণ করা সাহায্য পুঁজি বন্ধ করার সিদ্ধান্ত লৈছে। উল্লেখযোগ্য যে ইসরায়েলে ইউ এন আর ডব্লিউ নামের একটা এজেন্সির 12 জন সদস্যর বিরুদ্ধে অভিযোগ আনিছিল যে হামাসর সদস্যর সঙ্গে 7 অক্টোবর ইসরায়েলত প্রবেশ করে আক্রমণ করেছিল। ইসরায়েলর অভিযোগের পাছতে শুক্রবারে এজেন্সিটে তদন্ত আরম্ভ করেছিল আর আটাইকজনকে বরখাস্ত করে। উল্লেখযোগ্য যে এই এজেন্সিটি 1948 চনত গঠন করা হয়েছিল যুদ্ধ শরণার্থীক সহায় করবলৈ। এই এজেন্সিটে গাজা, ওয়েস্ট ব্যাঙ্ক, জর্ডান, সিরিয়া, লেবাননত প্যালেস্টাইনের লোকক সহায় করে আহিছে। কিন্তু এই এজেন্সিটির সদস্যই ইসরায়েল আর হামাসর মাজত যুদ্ধত হামাসক ইসরায়েলের বিরুদ্ধে সহায় করে অহার অভিযোগ আনিছে ইসরায়েলে। আর এই অভিযোগের ভিত্তিতে ছখনকৈ দেশে গাজালৈ আগবঢ়া সাহায্য বা পুঁজিত নিষেধাজ্ঞা জারি করেছে আর সাহায্য পুঁজি আগ নবঢ়াবলৈ সিদ্ধান্ত গ্রহণ করেছে। গতি তেনেস্থলত গাজা স্ট্রিপত পুনের আন এক সংকটে দেখা দিয়ার সম্ভাবনা আহি পড়েছে, যে গাজা স্ট্রিপত এই পর্যন্ত প্রায় 18 লক্ষাধিক লোক গৃহহারা হবলগিয়া হয়েছে। ইতিমধ্যে প্রায় 26,000 ঘর স্পর্শ করার পথত মৃতকর সংখ্যায়, ঘর দুয়ার সকলো ধূলির লগত মিহলি হয়ে গেছে ইসরায়েলের আক্রমণত। তেনেস্থলত এতিয়া পুনের সাহায্য পুঁজি বন্ধর সিদ্ধান্ত ললে আমেরিকাকে ধরে ছখনকৈ দেশে, যে পুনের আন এক সংকট নমাই আনিব গাজা স্ট্রিপলৈ। আর এনেদরে এতিয়া কি গাজা স্ট্রিপ, কি লোহিত সাগর, কি জর্ডান সিরিয়া সীমান্ত, কি লেবানন ইসরায়েল সীমান্ত, সকলোতে কেবল সংঘাতর আতঙ্ক বৃদ্ধি পোৱা পরিলক্ষিত হয়েছে। পুনের চর্চালে আহিছে নাগরিকত্ব সংশোধনী আইন অর্থাৎ CAA। ২০১৯ চনের নির্বাচনের পূর্বে বিজেপিয়ে নাগরিকত্ব সংশোধনী আইন সংসদের মজিয়াত গৃহীত করেছিল আর 5 বছর পিছত এই আইনখন রূপায়ণ করার ক্ষেত্র তৎপর হওয়া পরিলক্ষিত হয়েছে শাসক দল বিজেপি। জাহাজ আর বন্দর বিভাগের কেন্দ্রীয় রাজ্যিক মন্ত্রী শান্তনু ঠাকুরে পশ্চিমবঙ্গের 24 পরগনা জেলাত এখন জনসভা সম্বোধন করে কয় 7 দিনের ভিতর নাগরিকত্ব সংশোধনী আইন অর্থাৎ কা দেশত প্রযোজ্য হবে। আগামী 8 সপ্তাহের মধ্যে ভারতবর্ষ, পশ্চিমবঙ্গ সহ ভারতবর্ষের প্রত্যেক স্টেটে CAA লাগু হবে এবং সেটা আপনারা দেখবেন। আজকে সেই গ্যারান্টি এই মঞ্চ থেকে দিয়ে যাচ্ছি। কা সম্বন্ধীয় যিসমূহ বিধি, সেই বিধিসমূহ কার্যত কার্যকরী করা হব 7 দিনের ভিতর, আর গ্যারেন্টি দিছে এসপ্তাহের ভিতর দেশত কা বলবৎ হব। আগামী 8 সপ্তাহের মধ্যে ভারতবর্ষ, পশ্চিমবঙ্গ সহ ভারতবর্ষের প্রত্যেক স্টেটে CAA লাগু হবে এবং সেটা আপনারা দেখবেন। আজকে সেই গ্যারান্টি এই মঞ্চ থেকে দিয়ে যাচ্ছি। মানকাছর খোপাত ইয়াত অনুষ্ঠিত AUDFর সভাত জুই, কংগ্রেসে UDFর সভাত জুই লগাই দিয়ার অভিযোগ আজমলর। ইয়ার পিছতে প্রয়াত প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ সাপ আখ্যা AUDFর সভাপতি বদরুদ্দিন আজমলর। সাপর পোয়ালি সাপে বলে কই গৌরব গগৈকেও তীব্র আক্রমণ করলে AUDFর সভাপতিজনে। AUDFে কারো লগত মিত্রতা নকরে, কেবল আল্লাহর লগত আছে আর থাকিব বলেও তাৎপর্যপূর্ণ মন্তব্য বদরুদ্দিন আজমলর। ইফালে প্রয়াত হিতেশ্বর শইকীয়াক বিজেপির এ টিম, প্রয়াত তরুণ গগৈক বি টিম আর হিমন্ত বিশ্ব শর্মাক বিজেপির সি টিম আখ্যা দিলে আজমলে। আজমলর এটা টার্গেট হয়ে পড়েছে কংগ্রেস, কংগ্রেসের বিরুদ্ধে এনেদরে
কি সুজাৰিছে বদৰুদ্দিন আজমলে। মানকাছৰ খোপাতিয়াত অনুষ্ঠিত যিখন নিয়তিফৰ সভা আছিল তাত হঠাতে জুই সূত্রপাত হয় আৰু বদৰুদ্দিন আজমলৰ অভিযোগ যে কংগ্ৰেছে UDFৰ সভাত লগাইছে জুই। আজমলৰ এই অভিযোগ তেওঁ বাৰে বাৰে দেখিবলৈ পোৱা গৈছে প্ৰতিখন জনসভাতেই বা বিভিন্ন সভা সমিতিতেই। এতিয়া কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰিছে, তীব্ৰ কংগ্ৰেছক তীব্ৰ সমালোচনা কৰিছে ৰাহুল গান্ধীকে আদি কৰি তেওঁ কংগ্ৰেছৰ প্ৰতিগৰাকী নেতা বা প্ৰতিগৰাকী শীৰ্ষ নেতাকে এনেদৰে আক্ৰমণ কৰি যোৱা দেখিবলৈ পোৱা গৈছে। আৰু এইবাৰ কেৱল এই জুই লগাই দিয়াৰ অভিযোগে নহয়, ইয়াৰ পিছতো তেওঁ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈকো আক্ৰমণ কৰে। তৰুণ গগৈ সা ব্যাখ্যা দিলে UDFৰ সভাপতি বদৰুদ্দিন আজমলে, আৰু লগতে সাপৰ পোৱালি সাপেই হ'ব বুলি গৌৰৱ গগৈকো তীব্ৰ কটাক্ষ বা আক্ৰমণ কৰি ল'লে UDFৰ সভাপতিগৰাকীয়ে। মাত্ৰ 1 লাখ আৰু মহন্ত থাকি বড় চিফ মিনিষ্টাৰ গগৈ চাহ বিজেপিৰ 3 বাৰে চিফ মিনিষ্টাৰ। আপনারা বলবেন না হুজুরে বুঝিয়া বলতেছে, আমি ইন্টেনশনালি বলতেছি। তার লেখে বদরদিনের সুখ ছেড়ে গিয়ে এটা বলছে, আসক চ্যালেঞ্জ করো যে কোনো চ্যালেঞ্জ যদি না কেন আমাদের মাথা ডিম উঠার লাগাইল। মহন্ত সাহেব 10 ফুট আছে লাগাইছে, 1 লাখ ডিম উঠার আমাদের সামনে, আর তরুণ গগৈ সাহেব আসিয়া 5 লাখ 1 বছরে 5 লাখ ডিপুটার হয়েছে। বলেন কে বড় বিজেপি? আপনারা বলেন না কে বড় বিজেপি? কংগ্রেস কংগ্রেস বড় বিজেপি না, সৈকিয়া বিজেপি না, গগৈ বিজেপি না, বড় বড়। এখন তরুণ গগৈ ছেলে ওনারা আমরা 3 বার চিফ মিনিস্টার বানাইলাম, উনি উপহার কি দিল বাংলাদেশে ডিপুটার এখন ওনার ছেলে গৌরব গগৈ বড় কংগ্রেসের নেতা, সব বিজেপির নেতা। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে বদৰুদ্দিন আজমলে তীব্ৰ কটাক্ষ কৰিলে কংগ্ৰেছক। পৰৱৰ্তী খবৰ, 25 লাখ ভক্তৰে দ্বিতীয় বৈকুণ্ঠপুৰীত পৰিণত হ'ল ৰঙিয়াৰ হাতীখলা পথাৰ। 9 ফেব্ৰুৱাৰীৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হ'ব শংকৰ সংঘৰ অধিৱেশন। 700 বিঘা ভূমি সামৰি শংকৰ সংঘৰ 93 সংখ্যক অধিৱেশনৰ বাবে এতিয়া প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। 308টা চৌকাৰে সাজু হৈছে ৰান্ধনীশাল, থাকিব 110টা শিবিৰ, একেলগে আহাৰ গ্ৰহণ কৰিব 10,000 ভক্তই। 35খনকৈ উপসমিতি গঠনেৰে ভাগ কৰি দিয়া হৈছে দায়িত্ব। দিন ৰাতি একাকাৰ কৰি শ্ৰমদলন এতিয়া নামি পৰিছে সকলো সকলো শংকৰ সংঘত ভক্তসকলে এনেদৰে এতিয়া ৰঙিয়াৰ হাতীখোলা পথাৰত সাজু কৰি তুলিছে। 25 লাখ ভক্তক আদৰিবলৈ সাজু হৈ পৰিছে সকলো। 700 বিঘা ভূমি সামৰি এনেদৰে অধিৱেশনৰ প্ৰস্তুতি চলোৱা হৈছে। 700 বিঘা ভূমি সামৰি লোৱা হৈছে প্ৰস্তুতি। 308টা চৌকাৰে ৰান্ধনীশাল সাজু কৰি তোলা হৈছে। যিহেতু 25 লাখ ভক্ত হ'ব, 110টাকৈ শিবিৰ ভক্তসকলৰ থকাৰ বাবে শিবিৰৰো আয়োজন কৰা হৈছে। একেলগে 10,000 ভক্তৰ বাবে আহাৰ গ্ৰহণৰ কৰা হৈছে ব্যৱস্থা। ৰঙিয়াত শংকৰ সংঘৰ অধিৱেশনৰ বাবে এতিয়া এনেদৰে সাজু হৈছে সকলো। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই মহা অধিৱেশনখন এতিয়া অনুষ্ঠিত হ'বলৈ গৈ আছে আৰু প্ৰস্তুতি পৰ্ব পূৰ্ণোদ্যমে চলি আছে। অকণমান লাষ্ট ফিনিচিং তাত জীৱ আছে, 80-85% কাম ইতিমধ্যে হৈ গৈছে আৰু 2 এদিনতে সমস্ত কাম সম্পূৰ্ণ হৈ উঠিব। ইয়াত চৌকাবিলাক 300-400 চৌকা ইতিমধ্যে প্ৰস্তুত হৈছে, বাকীবিলাক গোটেই বাকী যিমানখিনি ইমান যা যোগাৰ লাগে এইবিলাক সম্পূৰ্ণ কৰা হৈছে। ভঁৰাল ঘৰ ইতিমধ্যে বস্তু সোমাই গৈছে, আমাৰ ভোজনালয়টোৰ অকণমান বাকী আছে, সেইখিনি এদিন দুদিনৰ সৈতে শেষ হ'ব। লক্ষ লক্ষ ভকত আদৰিবলৈ আমাৰ আদৰণি সমিতি আমাৰ স্থানীয় ৰাইজৰ সহযোগত প্ৰস্তুত হৈছে। 10-15 লক্ষ মানুহৰ কম নহ'ব আৰু এই 3 দিনৰ ভিতৰত 50-60 লাখ মানুহ ইয়াত সমবেত হ'ব আৰু কিছুমান মানুহ এইবাৰ গাড়ী লৈ লৈ আহিব যাব, সদায় অহা যোৱা কৰিব। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেই 3 দিনৰ কাৰণে আমাৰ ওচৰ পাজৰৰ যিমানবিলাক স্কুল কলেজ বন্ধ দিছে আৰু এইবিলাকত মানে আমাৰ প্ৰতিনিধিবিলাক থকাৰ কাৰণে ডিপাৰ্টমেণ্টেলি মানে চৰকাৰীভাৱে তাত সকলো কাম সম্পূৰ্ণ কৰি উঠা হৈছে।
প্রতিশ্রুতি দিয়া ধরনের কাম করেছে বিজেপি সরকারে। নেটওয়ার্ক 18 এডিটর ইন চিফ রাহুল যোশীরে হওয়া সাচুতিয়া সাক্ষাৎকার এই মন্তব্য কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমনের। 70% জিডিপি স্পর্শ করা অসম্ভব নহয় বলেও মন্তব্য করলে কেন্দ্রীয় বিত্তমন্ত্রীগুলো। We normally always say three levels where it has to be carried out with the same vigor. Yes. The central government, the state government, and then the local bodies. Yes. Now, working with the state governments has already started happening. The last few years, you see very many areas where we are working together. The local body level, the municipal, urban, local bodies, the panchayats, we need to have greater interchange of ideas and working together with them also. That will also continue now. আর 2014ৰ পূৰ্বে 2024ৰ পূৰ্বে দেশৰ অৰ্থনৈতিক পৰিস্থিতি অধিক জটিল আছিল। প্ৰধানমন্ত্ৰী মোদীৰ শাসনত নিয়ন্ত্ৰণলৈ আহিছে যথেষ্ট পৰিস্থিতি, ক্ৰমাৎ উন্নত হৈছে দেশৰ অৰ্থনীতি, এই মন্তব্য কৰিলে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে। We lost 10 glorious years, and to restore it to that position back and then to pull it up to now get closer to the world's third largest economy is a Herculean task, which I'm grateful this country had a prime minister like Modi ji, who single-mindedly said, I will restore this economy back, it's my service to the nation. Yes. Otherwise, it wouldn't have happened. So why the white paper now? Yes. We've had 10 years, and prior to that, there was a 10 years where you saw all this happening. Policy paralysis, corruption, nation losing its endowments, and so on. 10 years under Prime Minister Modi. What kind of course corrections had to happen? Yes. What kind of restoring confidence had to happen? What kind of pulling back from rut that had to happen? And equally, making sure you're purchasing the equipments, you're removing BSNL from distress, you're making sure BSNL employees are given their due, you're making sure the country gets 5G, not just 4G. Look at the coverage India has in 5G today. I agree. All this, and to make sure that the investor confidence is not just intact, but is growing, that within a matter of 8 years, I would say, we've reached $596 billion as our foreign exchange reserve. Just compare that with the last 10 years. আমি আলোচনা এই বাতৰি বিদায় লৈছোঁ। নমস্কাৰ।